নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মসজিদ। বন্ধুসকল, পলকতে চাওক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, 2024 লোকসভা নিৰ্বাচনক লৈ কঁকালত টঙালি বান্ধিছে বিজেপিয়ে। পুৱতি নিশালৈকে চলা বৈঠকত চূড়ান্ত হ'ল অসমত বিজেপি প্ৰাৰ্থীৰ তালিকা। এইবাৰ নতুন মুখক প্ৰাধান্য দিছে বিজেপিয়ে। এই তালিকা অনুসৰি অসমৰ কোন সমষ্টিত কোনে লাভ কৰিব প্ৰাৰ্থিত্ব চাওঁ আহক। অসমত বিজেপিৰ প্ৰাৰ্থীৰ তালিকাত কোন কোন? পুৱতি নিশালৈকে চলা বৈঠকত চূড়ান্ত হ'ল তালিকা। এই তালিকাত থাকিব কেইবাখনো নতুন মুখ। নতুন মুখক প্ৰাধান্য দিছে বিজেপিয়ে। ৰাজ্যৰ 11টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব বিজেপি দলে। শীঘ্ৰে দিল্লীৰ পৰা এই সন্দৰ্ভত প্ৰকাশ পাব তালিকা। 2খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব অগপৈ আৰু 1খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব UPBL-এ। বৰপেটা আৰু ধুবুৰী সমষ্টি এৰি দিয়া হৈছে অগপলৈ। এই তালিকা অনুসৰি কোনে কোন সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াব চাওঁ হওক। গুৱাহাটীত বিজুলী কলিতা মেধি, ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱাল, শোণিতপুৰত ৰঞ্জিত দত্ত, দৰং ওদালগুৰিত দিলীপ শইকীয়া, কাজিৰঙাত কামাখ্যা প্ৰসাদ তাছা, নগাঁৱত সুৰেজ বৰা, যোৰহাটত তপন গগৈ, লখিমপুৰত প্ৰদান বৰুৱা, ডিফুত অমৰ সিং তিছ, শিলচৰত পৰিমল শুক্লবৈদ্য আৰু কৰিমগঞ্জত কৃপানাথ মাল্লাক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে বিজেপিয়ে। আৰু এই সন্দৰ্ভত অতি শীঘ্ৰে চূড়ান্ত তালিকা প্ৰকাশ কৰিব দিল্লীৰ পৰা। পৰৱৰ্তী খবৰ, মেট্ৰিক পৰীক্ষাক লৈ ডাঙৰ খবৰ। মেট্ৰিকত গণিতৰ প্ৰশ্নকাকতত পাঠ্যক্ৰম বহিৰ্ভূত প্ৰশ্ন আৰু এই সন্দৰ্ভত অভিভাৱকে ঘেৰাও কৰিলে ছেবাৰ কাৰ্যালয়। মেট্ৰিক পৰীক্ষাত ইটোৰ পাছত সিটো বিতৰ্ক। এইবাৰ সাধাৰণ গণিত বিষয়ৰ প্ৰশ্নকাকতক লৈ বিতৰ্ক। পাঠ্যক্ৰমত নথকা প্ৰশ্নক লৈ উদ্বিগ্ন পৰীক্ষাৰ্থী, অভিভাৱক। ছেবাৰ কৰ্মকাণ্ডত হতাশ পৰীক্ষাৰ্থী, অভিভাৱক আৰু শিক্ষক সমাজ। হাজাৰ হাজাৰ শিক্ষাৰ্থীৰ জীৱনক লৈ হেতালি ছেবাৰ। মেট্ৰিকৰ অংকৰ প্ৰশ্নকাকতক লৈ ৰাজ্যজুৰি ব্যাপক প্ৰতিক্ৰিয়া। পাঠ্যক্ৰম বহিৰ্ভূত প্ৰশ্ন দেখি পৰীক্ষা কেন্দ্ৰতে পৰীক্ষাৰ্থীৰ কান্দোনৰ ৰূপ। ছেবাই পৰিচালনা কৰা শেষৰটো মেট্ৰিক পৰীক্ষাতো অথন্তৰ। শিক্ষাৰ্থীৰ ভৱিষ্যতক লৈ ছেবাই হেতালি খেলাৰ অভিযোগ। ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি নেখেলিবলৈ ছেবাক সকিয়নি সদৌ অসম ছাত্ৰ সন্থা চমুকৈ আঁচোৰ। আঁচোৰ সজাতি তোলাৰ লগতে ছেবাৰ কাৰ্যালয়ত উপস্থিত হ'ল পৰীক্ষাৰ্থী আৰু অভিভাৱক। আৰু গণিতৰ পৰীক্ষা পুনৰ অনুষ্ঠিত কৰিবলৈ শিক্ষাৰ্থী, অভিভাৱকৰ দাবী। এই সন্দৰ্ভত ছেবাৰ সচিব নৰনাৰায়ণ নাথক জবাবদিহি কৰিলে ক্ষোভিত শিক্ষাৰ্থী আৰু অভিভাৱকে। পৰৱৰ্তী খবৰ, দেশবাসীলৈ বেয়া খবৰ। পুনৰ বৃদ্ধি পালে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম। মাৰ্চ মাহৰ পহিলা দিনটোতেই দেশবাসীলৈ আহিলে বেয়া খবৰ। পুনৰ বৃদ্ধি পালে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম। মাৰ্চৰ প্ৰথমটো দিনতে এটা বেয়া খবৰ। পুনৰ ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য বৃদ্ধি পাইছে। বৃদ্ধি পালে 19 কেজিৰ বাণিজ্যিক গেছ চিলিণ্ডাৰৰ দাম। আজিৰে পৰা কাৰ্যকৰী হোৱাকৈ নতুন নিৰিখ ধাৰ্য কৰা হৈছে। দিল্লীত 25 টকাকৈ বৃদ্ধি পাইছে প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য। তাৰ সমান্তৰালভাৱে অসমতে বৃদ্ধি পাইছে চিলিণ্ডাৰৰ মূল্য। লগতে মুম্বাইত বাণিজ্যিক গেছ চিলিণ্ডাৰৰ দাম 26 টকাকৈ বৃদ্ধি পাইছে। উল্লেখযোগ্য যে যোৱা ফেব্ৰুৱাৰী মাহতো বৃদ্ধি পাইছিল বাণিজ্যিক গেছ চিলিণ্ডাৰৰ দাম। অৱশ্যে ঘৰুৱা ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দামৰ ক্ষেত্ৰত কোনো সাল সলনি ঘটা নাই। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তালুকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, অহা 1 মে'ৰ পৰা বন্ধ হ'ব পাৰে ৰেল সেৱা। পুৰণি পেঞ্চনৰ দাবীত ধৰ্মঘটৰ আহ্বান ৰেল শ্ৰমিক সংগঠনৰ। নতুন পেঞ্চন আঁচনিখনক লৈ বহু ৰেল শ্ৰমিক সংগঠন অতি অসন্তুষ্ট। পুৰণি পেঞ্চন আঁচনিখন শীঘ্ৰে প্ৰৱৰ্তন কৰিবলৈ দাবী জনাইছে আৰু যদি নহয় তেন্তে 1 মে'ৰ পৰা তেওঁলোকে ধৰ্মঘটত নামিব।
ইয়াৰ বাবে ৰেল সেৱা বন্ধ হৈ পৰিব পাৰে। যদি এনেকুৱা হয় তেন্তে সাধাৰণ মানুহে চৰম দুৰ্ভোগ ভুগিবলগীয়া হ'ব পাৰে। অৱশ্যে এই সন্দৰ্ভত এতিয়া কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই ৰেল কৰ্তৃপক্ষই। অল ইণ্ডিয়া ৰেলৱে মেন্স ফেডাৰেশ্যনৰ তথ্য অনুসৰি পুৰণি পেঞ্চন আঁচনিখন অধিক নিৰ্ভৰযোগ্য, সেয়েহে নতুন পেঞ্চন আঁচনিখন প্ৰত্যাহাৰ কৰি পুৰণিখনকে ঘূৰাই আনিব লাগে। পৰৱৰ্তী খবৰ, ধৰ্ষণৰ লগতে কেইবাটাও গুৰুতৰ অভিযোগত অভিযুক্ত ৰাম ৰহিম কেনেকৈ বাৰে বাৰে পেৰেলত মুকলি হয়। ৰাম ৰহিমক পুনৰ জেললৈ ঘূৰাই পঠিওৱাৰ নিৰ্দেশ ক্ষুব্ধ উচ্চ ন্যায়ালয়ৰ। এইবাৰ আদালতে নিৰ্দেশ নিদিয়ালৈকে গুৰমিত ৰাম ৰহিম সিঙক পেৰেলত মুকলি কৰি দিব নোৱাৰিব। অহা 10 দিনৰ ভিতৰত তেওঁ আত্মসমৰ্পণ কৰিব লাগিব। মুঠতে ধৰ্ষণ আৰু হত্যাৰ অভিযোগত অভিযুক্ত স্বঘোষিত ধৰ্মৰ গুৰুজনে ডাঙৰ আঘাত পালে। উল্লেখযোগ্য যে যোৱা মাহত তেওঁক 50 দিনৰ বাবে পেৰেলত মুকলি কৰি দিয়া হৈছিল। ৰাম ৰহিমক 20 বছৰৰ কাৰাদণ্ডৰ শাস্তি প্ৰদান কৰা হৈছে। হাৰিয়ানাৰ পঞ্চকুলা আদালতে ডেৰাচাচাৰ দুগৰাকী শিষ্যাক ধৰ্ষণ কৰাৰ অপৰাধত 20 বছৰৰ কাৰাদণ্ডৰ শাস্তি প্ৰদান কৰে আৰু এই ঘটনা পোহৰলোৱা এজন সাংবাদিকক হত্যাৰ বলি হ'ব লগা হৈছিল। এই হত্যাকাণ্ডত আন 3জনৰ সৈতে ৰাম ৰহিমকো দোষী সাব্যস্ত কৰা হৈছে। লগতে ডেৰাৰ মেনেজাৰক হত্যা কৰাৰ অভিযোগত অভিযুক্ত দোষী সাব্যস্ত কৰা হৈছে তেওঁক। কিন্তু ধৰ্ষণত দোষী সাব্যস্ত হোৱা ধৰ্মগুৰুৱে কাৰাবাসৰ বেছিভাগ সময় কাৰাগাৰৰ বাহিৰতে কটায়। 19 জানুৱাৰীত হাৰিয়ানা চৰকাৰে তেওঁক 50 দিনৰ পেৰল প্ৰদান কৰে। ইয়াৰ পূৰ্বেও কেইবাবাৰো তেওঁক অধিক দীঘলীয়া সময়ৰ বাবে পেৰল দিয়া হৈছে। উল্লেখযোগ্য যে যোৱা 10 মাহত 7 বাৰ পেৰলত মুকলি কৰি দিয়া হৈছে ৰাম ৰহিমক। ৰাম ৰহিমে কিয় বাৰে বাৰে পেৰলত জেলৰ পৰা ওলাই আহিছে সেই সন্দৰ্ভত পাঞ্জাব আৰু হাৰিয়ানা উচ্চ ন্যায়ালয়ত এখন আবেদন দাখিল কৰা হয় আৰু তাৰ আধাৰত আদালতে এই নিৰ্দেশ দিছে। অহা 10 মাৰ্চৰ ভিতৰত ৰাম ৰহিমে আত্মসমৰ্পণ কৰিব লাগিব বুলি আদালতে হাৰিয়ানা চৰকাৰক স্পষ্ট কৰি দিছে। আগন্তুক দিনত যদি ৰাম ৰহিমক পেৰলত মুকলি কৰি দিয়া হয় তেন্তে হাৰিয়ানা চৰকাৰে প্ৰথমে আদালতৰ পৰা অনুমতি ল'ব লাগিব। কেৱল এয়াই নহয়, ধৰ্ষণৰ অভিযুক্তক কেনেদৰে পেৰল দিয়া হয় সেই সন্দৰ্ভতে আদালতে হাৰিয়ানা চৰকাৰৰ পৰা বিতং তথ্য বিচাৰিছে। উল্লেখযোগ্য যে সাধাৰণতে নিৰ্বাচনৰ পূৰ্বে ৰাম ৰহিমক মুকলি কৰি দিয়া হয়। অৱশ্যে আদালতৰ নিৰ্দেশ অনুসৰি এইবাৰ অহা 10 দিনৰ ভিতৰত তেওঁ পুনৰ জেললৈ ঘূৰি যাব লাগিব। লোকসভা নিৰ্বাচনৰ পূৰ্বে তেওঁ পুনৰ জেলৰ কোঠৰীত সোমাব লাগিব। পৰৱৰ্তী খবৰ, চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ ৰাজধানী ঢাকাৰ শ্বপিং মলত ভয়াৱহ অগ্নিকাণ্ড। এই ভয়ংকৰ অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু হৈছে 44জন লোকৰ। বাংলাদেশৰ ৰাজধানী ঢাকাত এটা বহুমহলীয়া অট্টালিকাত সংঘটিত হোৱা ভয়াৱহ অগ্নিকাণ্ডত 44জন লোকৰ মৃত্যু হৈছে। জানিব পৰা মতে জুই লগা বহুমহলীয়া অট্টালিকাটো আছিল এটা বাণিজ্যিক কমপ্লেক্স আৰু এই অট্টালিকাৰ দ্বিতীয় মহলাৰ এখন ৰেষ্টুৰেণ্টৰ পৰাই এই অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। অৱশ্যে এই অগ্নিকাণ্ডৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই। এই অগ্নিকাণ্ড কেনেদৰে সংঘটিত হ'ল সেই সন্দৰ্ভত জানিবলৈ তদন্ত চলি আছে। পৰৱৰ্তী খবৰ, যোগীৰ ৰাজ্যত পুনৰ চাঞ্চল্যকৰ কাণ্ড, উদ্ধাৰ 2 কিশোৰীৰ মৃতদেহ, ধৰ্ষণৰ সন্দেহ আত্মীয়ৰ। উত্তৰ প্ৰদেশৰ কানপুৰত সংঘটিত হৈছে এক জঘন্য কাণ্ড। গছত ওলমি থকা অৱস্থাত উদ্ধাৰ হৈছে 2গৰাকী কিশোৰীৰ মৃতদেহ আৰু এই ঘটনাক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। মৃতদেহ দুটা উদ্ধাৰৰ পিছতেই মৃত কিশোৰী 2গৰাকীৰ আত্মীয় আৰক্ষীক এজাহাৰ দাখিল কৰে। এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে 3জন লোকক গ্ৰেপ্তাৰ কৰিছে। প্ৰকাশিত খবৰ অনুসৰি স্থানীয়জন লোকে গাঁৱৰ এটা ইটা ফাটাত একেজোপা গছতে ডিঙিত দুপাট্টা লগা ওলমি থকা অৱস্থাত কিশোৰী 2গৰাকীৰ মৃতদেহ প্ৰত্যক্ষ কৰি আৰক্ষীক খবৰ দিয়ে আৰু এই খবৰ লাভ কৰাৰ পিছতে স্থানীয় আৰক্ষীৰ এটা দল ঘটনাস্থলীত উপস্থিত হয়। আৰক্ষীয়ে জানিবলৈ দিয়া মতে কিশোৰীগৰাকীৰ পৰিয়ালে গাঁৱৰ এটা ইটা ফাটাত কাম কৰে। ইয়াৰে এগৰাকী কিশোৰীৰ পিতৃয়ে অভিযোগ কৰা মতে 3জন লোকে বলপূৰ্বকভাৱে কিশোৰীকেইগৰাকীক সুৰাপান কৰাই ধৰ্ষণ কৰে। কিশোৰীগৰাকীৰ পিতৃয়ে ইটা ফাটাটোৰ ঠিকাদাৰ ৰাম ৰূপ আৰু তাত কাম কৰা সঞ্জু আৰু ৰাজু নামৰ 2জন ব্যক্তিলৈ সন্দেহৰ আঙুলি উঠাইছে। অতিশয্যৰ পৰিণতিতেই কিশোৰী 2গৰাকীয়ে ডিঙিত চিপজুৰি লগাই আত্মহত্যা কৰে বুলি তেওঁ অভিযোগ উত্থাপন কৰে আৰু এই অভিযোগৰ ভিত্তিত 3জন অভিযুক্তৰ বিৰুদ্ধে FIR দাখিল কৰা হৈছে আৰু তেওঁলোকক সোধা পোছা কৰা হৈছে বুলি স্থানীয় এগৰাকী উচ্চপদস্থ আৰক্ষী বিষয়াই জানিবলৈ দিয়ে।
মরণোত্তর পরীক্ষাত ঘটনা সন্দৰ্ভত প্ৰকৃত তথ্য পোহৰলৈ আহিব আৰু অভিযোগ সন্দৰ্ভত তদন্ত ক্ষিপ্ৰতৰ কৰি তোলা হ'ব বুলি আৰক্ষী বিষয়াজনৰ লগতে সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰে।